কি খবর সকলোরে মোর চ্যানেলৰ অন্যতি ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি হৈছে মাঘৰ 9 তাৰিখ আৰু মাঘৰ 9 তাৰিখে মানে থাম্বনেইল হিতো গম পাইছে 9 তাৰিখে আমাৰ মন্দিৰত সদায় যাই থাকো মানে বেছি ভাগ ভিডিঅ মোৰ এইটো মন্দিৰৰ পৰাই আছে আৰু সেই মন্দিৰটোতে আজি আছে ভাগৱত পাঠ 9 তাৰিখে প্ৰত্যেক বছৰৰ মাঘ মাহৰ 9 তাৰিখে মানে ভাগৱত পাঠ কৰা হয় ডাঙৰকে কৰা হয় আৰু নাম চাম মাতে আৰু এতিয়া মানে ৰাতিপুৱা খৰাই চৰাই লৈ যাব ওলাইছোঁ আমি গোটেইকেইটাই তাৰপাছত খিচিৰি চিচিৰি খুৱাব সেইবোৰ দুপৰীয়া হৈ থাকিব আৰু নাম চাম চলি থাকিব এতিয়া খৰাইখন দি আহোঁ তাৰপাছত আকৌ যাম তো চাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে যিখিনি পাৰোঁ দেখুৱাই যাম মই গ'লোঁ মন্দিৰৰ কেম্পাছৰ ভিতৰত আৰু এতিয়া ধুনীয়াকৈ নাম চাম আহিব যিহেতু চকী তকী পৰাই আছে আৰু সেইফালে হৈ আছে ভাগৱত পাঠ মানুহ এতিয়া বিশেষ নাই বহুত বেছি নাই সকলো আহি শৰাই দিছে আৰু গুচি গৈছে নাম চাবৰ সময়ত দুপৰীয়াকৈ আহিব সকলো তো মই দেখুৱাই থাকিম বাৰু সকলোখিনি মন্দিৰৰ ভিতৰত মানুহ একদম ফুল ইয়াতে চাকি দিয়াৰ মানে জাগাই নাই মই ৰখি থাকিব লগা হৈছে আৰু কোনোবা এজন উঠিলে মই ইয়াতে সোমাই যাম আৰু মোৰ লগত অহা মুন্নাবাও আহিছে যিহেতু তাইৰো একেলগে দুয়োটাই জ্বলাই যাওঁ আৰু শৰাইখন দিবও পোৱা নাই মানে ৰাস্তাই নাই যাবৰ কাৰণে সেইফালে ককা এজনে লৈ আছে তেওঁক দি থৈ আহোঁ আৰু এইবোৰ এনেকৈ চাকি তাকি দেখিলে বহুত ভাল লাগি যায় মনটো মিনিটমান ৰখাৰ পাছত পালোঁ দিয়ক আৰু এইবাৰ অকণমান খালী হৈছে আৰু এইবাৰ আমি দুয়ো বহি গৈছোঁ মুন্নাবা আৰু মই আৰু ভণ্টিক লৈ আহিছিলোঁ সৰু টিকলিজনীক তাইক ভিডিঅ' কৰিব দিছোঁ তাই একদম চব দেখুৱাই ফুৰাইছে এইফালে আমি দুয়োটাই চাকি জ্বলাই আছোঁ এইফালে বনাই আছে খিচিৰি আৰু চাহ ইয়াত অহা যিহেতু বহুত দূৰ দূৰৰ পৰা মানুহ আহে তেওঁলোকক চাহ এটা দিয়া হ'ব আৰু ওচৰৰখিনিকো দিয়া হ'ব বাৰু মানে আমিও খাব পাম আৰু খিচিৰিটো সকলোৱে খাব পাব সেৱা কৰি চাকি জ্বলাই এবাৰ আহিছোঁ নিৰ্মালী আৰু ফুট ল'ব ককাজনে দি আছে এইফালে ফিল্ডৰ পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ ইফালে হৈ আছে ভাগৱত পাঠ এতিয়া ভাগৱত পাঠ হ'ব আৰু 1-2 বজাত আহি যাব নাম পাৰ্টি তাৰপাছত নাম চলিব আৰু দেখুৱাই থাকিম দিয়ক আৰু সকলোবোৰ দি দিলে লাল চাহ আৰু বিস্কিট ৰাতিপুৱাৰ পৰাই একো খোৱা নাই যিহেতু এইখিনি খাওঁ আৰু ঘৰত যাওঁ তাৰপাছত আকৌ আহি আছোঁ মন্দিৰৰ পৰা ওলালো আৰু এয়া মোৰ ভিডিঅ'ত প্ৰথমবাৰ নহয় বিয়াত নতুন নিউ মেম্বাৰ আমাৰ ঘৰৰ আৰু এইফালে দাদা আৰু এতিয়া ঘৰত যাওঁ তাৰপিছত নাম চাম হ'ব আকৌ আহিম আৰু নাম চাম চাবৰ কাৰণে আৰু দুটাই ফালে মই ফালে খোজকাঢ়ি পাই পৰা নাই তথাপিও বেজি লৈ আহি পালে আৰু আমি মানে অলপমান ফটো চটো উঠি লওঁ ইমান জলদি আহি পালা মানে ড্ৰেছ ল'লোঁ আৰু ড্ৰেছ লৈ এতিয়া ভাত খাওঁ মানে তাতে দিব মন্দিৰত খিচিৰিয়ে নে দিয়ে নে ভাতে দিয়ে কিবা দিব কিন্তু মই নাখাওঁ মোৰ যিহেতু অকণমান অসুখ হৈ আছে তাতে কিবা কিবি দিবতো লাভ চাওঁ সেইকাৰণে ঘৰতে ভাত খাই আকৌ যাওঁ নাম চলি আছে নাম ধৰিলেই মানে তো সেয়াই আৰু যিহেতু ভাগৱত পাঠ চলি আছে আজি মাছ মাংস একো নাই নিৰামিষ বিনালু ভাজি দালি নেমু এইখিনিয়ে আৰু ভাত পানী খাই এতিয়া মই আকৌ মন্দিৰ যাব ওলাইছোঁ মানে নাম চলি আছে শুনিছে চাগে তো নামটো চাই আহোঁ এনেই আৰু চবেই গৈছে এতিয়া যাওঁ আৰু ইফালে বৰমা ৰখি আছে মোৰ কাৰণে বৰমাৰ লগত যাওঁ এতিয়া তাতে যাই কিনে চবকে লগ পাম হা নাযায় নাযায় তো ব'লক আৰু নাম চাব পাব চাই থাকক ভিডিঅ'টো সেইবাবেই ৰাতিপুৱা হওঁতে বেছি মানুহ নাছিল কিন্তু এতিয়া ক'ৰবাৰ পৰাই গাড়ীৰ লাইন পূৰা একদম নাম চাব আহিছে চব মানুহ ঈশ্বর চরণে ধুনি
Jadi, saya akan menjelaskan.